নমস্কার বন্ধু বান্ধৱীসকল শিক্ষা হব চেনেলটোলৈ তোমাক স্বাগতম জনাইছো আজি মই এটা বিশেষ কথাৰ বাবে ভিডিঅটো বনাইছো বৰ্তমান সময়ত কৰোনা মহামাৰীয়ে যেনেদৰে সমগ্র বিশ্বজুৰি আতংকৰ সৃষ্টি কৰিছে এই সময়ত স্কুল কলেজসমূহ বন্ধ দিয়াৰ বাবে ছাত্ৰ-ছাত্ৰীসকলৰ যথেষ্ট ক্ষতি সাধন হৈছে আৰু এই সময়তে মই তোমালোকৰ অসমীয়া বিষয়ৰ প্ৰশ্ন উত্তৰসমূহ পাঠভিত্তিক প্ৰশ্ন উত্তৰসমূহ ভিডিঅ' স্বৰূপে আগবঢ়াইছিলোঁ আৰু মই যি ধৰণে ভাবিছিলোঁ কামটো কৰি পেলাই মই তোমালোকৰ পৰা যেনে ধৰণে সহাৰি পাম বুলি ভাবিছিলোঁ তোমালোকৰ পৰা মই তাতকৈ দুগুণ সহাৰি পাইছোঁ আৰু সেইবাবে মই কামসমূহ কৰি যাবলৈ বহুতো উৎসাহ পাইছোঁ তাৰ বাবে তোমালোকক ধন্যবাদ জনাইছোঁ এতিয়া কথাটো হ'ল মই অতিৰিক্ত প্ৰশ্ন উত্তৰসমূহ তোমালোকক ভিডিঅ' আকাৰে আগবঢ়াবলৈ মোৰ বহুত সময়ৰ প্ৰয়োজন হয় আৰু যিহেতু ময়ো এগৰাকী ষ্টুডেণ্ট সেয়ে মই তোমালোকক ভিডিঅ'সমূহ তেনেদৰে সদায় আগবঢ়াবলৈ দিগদাৰ হয় গতিকে মই 2 আগষ্টৰ দিনা 10 বজাৰ পৰা পুৱা 10 বজাত লাইভ ক্লাছ কৰাম বুলি ভাবিছোঁ গতিকে সেইটো মোৰ প্ৰথম লাইভ ক্লাছ হ'ব তাত বহুতো টেকনিকেল প্ৰব্লেম হ'ব পাৰে সেইখিনি তোমালোকে এডজাষ্ট কৰি ল'বা বুলি আশা ৰাখিলোঁ আৰু মোৰ লাইভ ভিডিঅ'ৰ ন'টিফিকেশ্যনটো পাবলৈ তোমালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু ন'টিফিকেশ্যনটো অল কৰি ৰাখিবা ধন্যবাদ